যোৱা 8 নৱেম্বৰৰ কথা লামডিঙত প্ৰশাসনৰ উচ্ছেদ অভিযান আৰম্ভ হৈছিল লামডিঙত বন বিভাগৰ মাটি দখল কৰি অবৈধভাৱে বসবাস কৰা 6 শতাধিক পৰিয়ালক উচ্ছেদ কৰিছিল চৰকাৰ প্ৰশাসনে সিপাঝাৰৰ গৰুখুটি অধ্যয়নৰ পিছত লামডিঙৰ এই উচ্ছেদ অভিযানে লাভ কৰিছিল বিশেষ চৰ্চা আৰু বিতৰ্ক আৰু সেই একেদিনাই গুৱাহাটীত মুখ্যমন্ত্ৰীৰ ঘোষণা অসমত যিমান এনক্ৰচমেণ্ট হয় তাত কোনো ভূমিহীন মানুহ নাযায় তাত এটা বিজনেস ইন্টারেস্ট থাকে হাফ অফ দা লামডিং ফরেস্ট এনক্রোচ কৰি লৈছিলে যেতিয়া আমি মানুহবিলাকক খুদিলো আপোনালোক কৰ পাহিছিল বুলে আমি নগাঁৱৰ পাহিছিলো বৰপেটাৰ পাহিছিলো ধুবুৰী পাহিছিলো বুলে কিয় আহিছিল আপোনালোক বুলে আমাক নজৰুলে লৈ আহিছে লগতে মুখ্যমন্ত্ৰী কৈছিল ইতিমধ্যে নজৰুলৰ ওপৰত তেওঁক এৰেষ্ট কৰিলে আমি তেওঁ লগত জড়িত আৰু বিভিন্ন কথা বতৰা গম পাম আৰু এইজনেই সেই নজৰুল মুখ্যমন্ত্ৰীৰ ঘোষণাৰ 10টা দিন সম্পূৰ্ণ হোৱাৰ লগতে উজাই আৰক্ষীৰ জালত পৰিল সংগীসহ নজৰুল সংগীৰ নাম আনোৱাৰ যোৱাকালি ৰাতি তেখেতক আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হ'লোঁ আৰু এজন ব্যক্তিৰ নাম আমি গম পালোঁ আনোৱাৰ হুছেইন বুলি তেওঁ এই গোটেই যিটো ফৰেষ্ট লেণ্ডৰ যিটো দালালী সেইটোত জড়িত থকা বুলি গম পাই তেওঁকো আমি ইতিমধ্যে গ্ৰেপ্তাৰ কৰিলোঁ নিশা প্ৰথমে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নজৰুল ইছলামক আৰু তেওঁৰ স্বীকাৰোক্তিৰ ভিত্তিতে পিছত আনোৱাৰ হুছেইনক গ্ৰেপ্তাৰ কৰা হয় দুয়ো বন বিভাগৰ অধীনস্থ মাটি দখল কৰি সেই মাটিত আন ঠাইৰ পৰা মানুহ আনি বহুৱাত মূল ভূমিকা পালন কৰাৰ কথা স্বীকাৰ কৰিছে দুয়োৰে ঘৰ লামডিং থানাৰ অন্তৰ্গত নখুটিত তদন্তত এইখিনি গম পালোঁ যে মাটিখিনিত মানে মানুহ বহোৱা যিটো কাম থাকে আৰু সংৰক্ষিত বনাঞ্চলত মানুহখিনিক বহোৱাৰ পিছত তেওঁৰ এটা মহত্বপূৰ্ণ ভূমিকা আছে পূৰ্বেও অস্ত্ৰ সম্পৰ্কীয় গোচৰত গ্ৰেপ্তাৰ হৈছিল মাটিৰ দালাল নজৰুল ইছলাম অৱশ্যে মঙলবাৰে পুৱতি নিশা গ্ৰেপ্তাৰ হোৱাৰ পিছত নজৰুলৰ লগত আৰক্ষীয়ে পোৱা নাই কোনো অস্ত্ৰ শস্ত্ৰ দুয়ো মাটিৰ দালালৰ বিৰুদ্ধে লামডিং থানাত পঞ্জীয়ন হোৱা 224/21 নং গোচৰৰ আধাৰত ভাৰতীয় দণ্ডবিধিৰ 147 427 326 506 আৰু 307 নম্বৰ ধাৰাত গ্ৰেপ্তাৰ কৰা হৈছে বন আইনৰ 24AB 25ABCD 42 আৰু 61 নং ধাৰাটো চলিব বিচাৰ আৰক্ষীৰ আশা অচিৰেই লামডিঙৰ ভূমি কেলেংকাৰীৰ লগত জড়িত এটা বৃহৎ চক্ৰ জালত পৰিব তদন্ত চলি থাকিব আৰু যিসকল ব্যক্তি গোটেই যিটো ৰেকেট আছে সেইটোত জড়িত আছে সকলোকে আমি গ্ৰেপ্তাৰ কৰিবলৈ চেষ্টা কৰি আছোঁ হুজাইৰ পৰা জিতুমণি শইকীয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।